মই যদি মা দেউতাৰ আগত মোৰ ভুল স্বীকাৰ কৰোঁ মোৰ বিশ্বাস আছে যে মা দেউতাই মোক ক্ষমা কৰি দিব কিন্তু দেউতাই আৰে বলা না বল শুনাচোন এতিয়া কথা পাতিলে দেৰি হৈ যাব যি কথা আছে ফোনত পাতি ল'বি আহো আৰে ছোৱালী বিচাৰি কেনেকৈ যুঁজ কৰিছে দেখিছ নহয় এতিয়া ক'ৰ পৰা উলিয়াই দিয় উলিয়াই দে মানুহৰ ইমান ডাঙৰ ডাঙৰ কথা শুনি থাকিবলৈ মোৰ ধৈৰ্যও নাই আৰু সময়ো নাই ছোৱালীজনী মোক লাগিব আৰু এইটোৱেই মোৰ শেষ কথা বল সিদ্ধাৰ্থ ঠিক আছে মই কৰি আছো কাম বৰ ব্যস্ত নেকি কিয় ব্যস্ত হোৱাটো বেয়া নেকি মইতো বেয়া কথা বুলি কোৱা নাই তুমি ব্যস্ত হোৱাটো মই অন্তৰৰ পৰা বিচাৰোঁ বাহ তুমি মোৰ কাৰণে ইমান চিন্তা কৰা অফ কোর্স তুমি মোৰ কলিগ আৰু কলিগ এজন ব্যস্ত হৈ থকাটো অফিচৰ উন্নতি নহয় জানো মনা মনা কলৈ যে যায় নহয় মনা মনা মাতি আছো শুনা নাই নাই শুনা কি কৰি আছ পানী পৰিল কৰাকে কৰি থাক হয় দিয়া মা এইক মই চাইহে আছো কোনো এটা কামে আজিকালি ভালকৈ নকৰা হৈছে কৰিয়েতো আছো আৰে তই মুখে মুখে কথা ক'বলৈ লৈছ যে তই কি কৰিছ নকৰিছ তই কেনেকৈ জানিবি আমিহে জানিম যিবোৰ কাম কৰিব লাগে সেইবোৰ নকৰে নকৰিবলগীয়া কামবোৰ কৰি থাকিব ঘৰৰ এনেকুৱা পৰিস্থিতিৰ কাৰণে এইও কম দুখী নহয় খুচৰি খুচৰি ঘৰৰ কথাবোৰ তাইৰ পৰাতো জানিলেই আৰু জানিব নলগীয়াখিনিও জানি সেই এতিয়া আকৌ ভাওনা দেখুৱাইছে এইবোৰ মানুহক মৰম কৰাটোৱেই ভুল মই আগতে কৈ আছিলো নহয় তুমিহে গুৰুত্ব দিয়া নাছিলা মই আচলতে ইমান থাৰ্ড ক্লাছ মানুহ থাকিব পাৰে বুলি ভবাই নাছিলো ঘৰৰ কাম কৰা মানুহৰ লগতো মিতিৰালি মই আচলতে পৱন সি কেনে ফোন কৰিলে ৰিচিভ কৰ আকৌ হেল্ল' কি শুনিছো এইবোৰ কি চি চি কাবেৰি তোমালোকৰ ধৰণৰ মানুহৰ লগত মোৰ ৰিলেশ্যন আছে বুলি ক'বলৈ লাজ লাগে কি কৈ আছা ভালকৈ কোৱা চিঞৰ বাখৰ কৰি লাভ নাই কাবেৰি সঁচা কথা শুনি বেয়া পালে নহ'ব কি কথা কৈছা তুমি মইতো চিধা চিধিয়ে কৈ আছো তুমি যদি বুজি নোপোৱাৰ ভাও ধৰিছা তেনেহ'লে শুনা যি ঘৰ মানুহে ইচ্ছা কৰিলে কাৰোবাক নিখোজ কৰিব পাৰে সেই ঘৰ মানুহৰ লগত মই আৰু সম্পৰ্ক ৰাখিব নোৱাৰোঁ মাত্ৰ এটা কথা মনত ৰাখিবা শিল্পীক মই তোমাৰ হাতত এৰি দি তাইৰ জীৱনটো মই অন্ধকাৰ হ'বলৈ দিব নোৱাৰোঁ মই তাইক অতি সোনকালেই লৈ আহিম কি ক'লা তুমি অকল কোৱাই নহয় মই কামেৰেও কৰি আছোঁ এতিয়া ৰাখা কি হ'ল কি ক'লে সি ক্যাক মই নাই ফোন কৰি থকাতকৈ একেবাৰে ঘৰলৈ গুচি যোৱাই ভাল আজিয়ে যাওঁ আৰু পলাশ অহাৰ আগত মোৰ মতে কথাটো স্পষ্ট মই কিন্তু একদম ক্লিয়াৰ পুলিচে কিয় ধৰিব পৰা নাই সেইটোহে বুজি নাপালোঁ কথা পাতিলে গোটেইখিনি দেখোন ওলাই পৰে পুলিচৰ আগত চাগে এক্টিং কৰিছে আকৌ ঠিক কথা কৈছা পাপৰি মলয়া কম পাক্কা অভিনেত্ৰী নহয়তো তেতিয়াহ'লে এতিয়া কেনেকৈ ওলাব কথাটো এটা কাম কৰিলে কিন্তু ফৰফৰাই মুখেৰে কথাবোৰ ওলাই পৰিব কি কাম মিডিয়াক যদি খবৰটো জনাই দিওঁ ৰাইট গুড আইডিয়া মিডিয়া যদি এই বিষয়ত সোমাই যায় নহয় মলয়াৰ এক্টিং কৰবালৈ দৌৰ মাৰিব
কোনোবা রিপোর্টার চিনাকি থকা হলে মোর ভাইটিয়ে প্রায়বোর মিডিয়ার মানুহকে চিনি পায়, কিন্তু সি আকো ইয়াতে নাথাকে যে সি থকা হলে চিন্তাই নাছিল। মানুহজন নাথাকিলে কি হল? ফোন নম্বরটো আছে, কন্টেক্ট করা আকো। নহয় মানে সি ব্যস্ত থাকেতো, এইবোৰ কথা কৈ তাক ডিস্টার্ব কৰিবলৈ বেয়া লাগি দিয়াচোন। ৰবাচোন ৰবা, আমাৰ কৌশিকৰ ৰিপৰ্টিং কৰে নহয়, তাকে এবাৰ সুধিছা। কৌশিক? কোন কৌশিক? আমাৰ এওঁ কলিগৰ ল'ৰা। অঁ, মাজে সময়ে যে আমাৰ ঘৰলৈ আহি থাকে, যোৱা বছৰ বোলে ৰিপৰ্টিং কৰি সি কিবা এৱাৰ্ডো পাইছে। হয়, তেনেহ'লে ৰৈ আছে কিয়? ফোন এটা কৰ। ফোন মানে ফোন নাম্বাৰ মোৰ লগত নাই নহয়। ৰবা, এওঁক ফোন কৰি তাৰ দেউতাকৰ পৰা তাৰ ফোন নাম্বাৰটো ল'ম। ইমান টেনচন কিয় লৈছা, পাম নহয়? সিহঁতে কি কৈছে সেইটো মোক নালাগে, মুঠতে মোৰ ছোৱালী মোক লাগিবই। তেখেতক লগ পালেনে নাই? কাক? মৃত্যুকৰ দেউতাকক? নাই, অফিচলৈ ওলাই গ'ল। তেখেতৰ লগত কথা পতা হ'লেহে ভাল আছিল নেকি? নহয় খুৰীদেউ, এই মাকজনী আচল, আৰু এই বায়েক নে ভনীয়েক কোনোবা এজনী আছিল নহয়। ভনীয়েক? অঁ, কি আচৰিত তাই! আমি যে কথা পাতি আছিলোঁ, জুপি জুপি শুনি আছে নহয় কথাবোৰ, মই সকলো দেখি আছোঁ। মোৰ চকুহে ক'ত হাৰি যাব? সময় দি আহিছোঁ, যদি সেইখিনি সময়ৰ ভিতৰত মোৰ ছোৱালী উলিয়াই দিব নোৱাৰে, তেনেহ'লে ময়ো দেখুৱাই দিম যে তেওঁলোকে ভবাৰ দৰে মই ইমান দুৰ্বল নহয়। অঁ, ভুল কৰিছোঁ, দুখ কৰিছোঁ, স্বীকাৰ কৰিছোঁ। যদি শাস্তি পোৱাৰ যোগ্য তেনেহ'লে শাস্তি দিয়ক, কিন্তু মোৰ ছোৱালীজনীৰ ওপৰত ইমান অত্যাচাৰ কিয় কৰিব? আৰু তাইতো নিজেই তেওঁলোকৰ ঘৰলৈ যোৱা নাছিল, দোস্তৰ মত তেওঁলোকৰ ল'ৰাই আহি তাইক লৈ গৈছিল। এতিয়া মোৰ ছোৱালীজনী নাই বুলি ক'লেই মই মানি ল'ম নেকি? মুঠতে মোৰ ছোৱালী মোক লাগিবই। ক'ত যোৱা তুমি? ঘৰলৈ। ঘৰলৈ? নহ'লে আমি এটা কামেই কৰোঁ, ইমান ভালকৈ তেওঁলোকৰ লগত কথা পতাৰ পিছতো যদি তেওঁলোকে আমাৰ ছোৱালীজনী উলিয়াই দিব খোজা নাই। অঁ, ইমান ডাঙৰ ডাঙৰকৈ কোনে কথা পাতিছে? ঢেৰ মানুহৰ মাত শুনিছোঁ, এই এপাক গৈ খবৰেই লৈ আহোঁ। আমি গোটেই ওচৰ চুবুৰীয়া মানুহখিনিক লগ লৈ আমি সিহঁতৰ অঁ কি কৰিছে হয়নে? তই ভুল কৰিলি দাদা, তই সঁচাকৈ ভুল কৰিলি। কি? তই ৰুণজুনক উভতাই আনিব নালাগিছিল। ৰুণজুন তোৰ বৌ হয় কাবেৰী। বাহ, যিগৰাকী মানুহজনীয়ে ঘৰখনৰ মান সন্মান হেক কৰি এতিয়া কোন ক'ত থাকিব লগা হয় তাৰো ঠিক নোহোৱা কৰি দিছে, সেইজনী মানুহৰ নাম কাঢ়িলে জগৰ লাগেনে? ৰুণজুন তোৰ বৌ হয় কাবেৰী, বৌ বুলি কোৱাত তোৰ আপত্তি কি? কি কৰিছে হয়নে? নাই নাই, আহা। নালাগে দিয়ক, মই যাওঁয়েই, কিবা দৰকাৰী কথা আলোচনা কৰি থকাৰ দৰে লাগিছে। অ, যায় নেকি? যাওক যাওক, নহ'লে আপোনাৰ দেৰি হ'ব নহয় ন? মই তোৰ ঘৰলৈ অহা নাই নহয়, কিবা ক'ব লগা থাকিলে নবহতে ক'ব নহয় নে কি কয় দাদা? তুমি বহা। অ বাইদেউ, কেতিয়া আহিলে গমেই নাপাওঁ দেখোন। হ'ল দুদিনমান। এই দুদিনমান হ'ল, ভায়েকৰ ঘৰতে আহি হ'বলৈ সোমাই আছেহি, আমাৰ ফালে এপাক যাব নোৱাৰে? যাম দিয়া, ৰ'বাচোন, মোৰ অলপমান ভিতৰত কাম আছে দেই। জেঠাই শুনকচোন, হেৰি নহয়, এই কিবা খবৰ পাইছে নেকি? অ, আপুনি পাই আহিছে নেকি? হেই, মই আকৌ ক'ত কিটো খবৰ পাম? নাই, একো ডাঙৰ কথা নহয়, আপুনি পাই আহিব পাৰে। সিদ্ধাৰ্থ, তই অকণমান খুৰীৰ লগত কথা পাতচোন, মোৰ পটকৈ কাম এটা মনত পৰিছে। কন্যাই, তুমি অকণমান বহাচোন, মই কামটো কৰি আছোঁ। ঠিক আছে। অ অ খুৰী, মোৰনো ক'ত কথা পাতি থাকিবলৈ সময়ডাল আছে, কওকচোন। হেল্ল', অ মই গৈ আছোঁ, আপুনি বহকচোন দেই। অ বনাই থ, মই গৈ আছোঁ। আও, এটা এটাকৈ যে মানুহবোৰ নাইকিয়া হ'ল, মই কি ইয়াত অকলে অকলে বহি থাকিবলৈ আহিছোঁ নেকি? চব গম পাইছোঁ, কিবা এটা শুনো বুলি সকলোবোৰ পলাইছে, মই যেনিবা বুজি পোৱাহে নাই। গুণগুণ সঁচাকৈ ঘৰলৈ গুচি যাব নেকি? যদি তাই সঁচাকৈ ঘৰলৈ গুচি যায়, কথাটো দেখোন বিপদজনক হ'ব। ইফালে পুলিচেও মোক বিচাৰি ফুৰিছে, আৰু তেতিয়া
দেউতায়ো সকলো কথা গম পাব। নাই নাই, এইটো হবলৈ দিব নোৱাৰে। কি কৰিছ দাদা? নাই, এনেই বহি আছো। ঘৰখনত থাকিবলৈ বৰ কিবা লগা হৈছে ন? কি ঘৰখন, কি হৈ গ'ল ভাবিলেই মই আচৰিত হৈ যাওঁ। যিখন ঘৰৰ মানুহক আনে ভয় কৰিছিল, দূৰৰ পৰাই নমস্কাৰ জনাইছিল, এতিয়া সেই ঘৰৰ ভিতৰত মানুহে আহি কথা ক'বলৈ ভয় নকৰা হ'ল। এইবোৰ কথা তই মোক কিয় কৈছ কাবেৰী? আৰে, ঘৰৰ মানুহকেইটাৰ লগত শ্বেয়াৰ নকৰি কাৰ লগত শ্বেয়াৰ কৰিম? এতিয়া মোৰ এইবোৰ কথা পাতিবলৈ মন যোৱা নাই। নাপাতিলে নহ'ব নহয়। তই দেখিছই দেখোন ঘৰখনত কি হৈ আছে, জনা কথাবোৰ কিমান পাতি থাকিবি। তই ভুল কৰিলি দাদা, তই সঁচাকৈ ভুল কৰিলি। কি? তই ৰুণজুনক উভতাই আনিব নালাগিছিল। ৰুণজুন তোৰ বৌ হয় কাবেৰী। বাহ, যিগৰাকী মানুহজনীয়ে ঘৰখনৰ মান সন্মান হেক কৰি এতিয়া কোন ক'ত থাকিব লগা হয় তাৰো ঠিক নোহোৱা কৰি দিছে, সেইজনী মানুহৰ নাম কাঢ়িলে জগৰ লাগেনে? ৰুণজুন তোৰ বৌ হয় কাবেৰী, বৌ বুলি কোৱাত তোৰ আপত্তি কি? ভাল লাগিছে, তোৰ পত্নীৰ প্ৰতি আন্তৰিকতা দেখি ভাল লাগিছে। তই মোক সমালোচনা কৰিছ নে মোৰ লগত কথাবোৰ শ্বেয়াৰ কৰিবলৈ আহিছ? কথা পাতিবলৈ আহিছিলো, কিন্তু তোৰ কথাবোৰ শুনাৰ পাছত কথা পাতিবলৈ মন নোযোৱা হ'ল। মই একো অপ্ৰাসংগিক কথা কোৱা নাই। তই মানি নলওঁ কেলে যে আমাৰ ঘৰৰ মূল অশান্তিৰ কাৰণ মাত্ৰ এজনী মানুহ, যাৰ কাৰণে মানুহে আজি আমাক হত্যাকাৰী বুলি ভাবিছে। বেলেগৰ কথা বাদে দিলো, আনকি পৱনে আজি মোক এইখন ঘৰক আঙুলিটোৱে কথা কৈছে। এনেকুৱা এঘৰ মানুহৰ লগত সম্পৰ্ক কৰি সি বোলে লাজ পাইছে। এতিয়া তই কৈ দাদা, এইবিলাক কথা এজনী মানুহৰ কাৰণে শুনিব লগা হোৱা নাই জানো। তই কেনেকৈ সহ্য কৰিছ মই নাজানো, কিন্তু মই পৰা নাই দাদা, পৰা নাই। এইকেইদিন তুমি নিজৰ কামৰ বাহিৰেও আন কিছুমান দায়িত্ব ল'বলগীয়া হ'ব পাৰে, হয় তোমাৰ কিবা অসুবিধা হ'ব নেকি? নাই নাই, তেনেকুৱা একো অসুবিধা নহয়, কিন্তু দায়িত্বখিনি ভালদৰে পালন কৰিব পাৰিম নে নাই সেয়াহে ভাবিছোঁ। নাই, সেইখিনি কনফিডেন্স মোৰ তোমাৰ ওপৰত আছে। থেংক ইউ ছাৰ। আৰু সকলো দিশ চাব পৰাকৈ অফিচত আন কোনো মানুহ দেখা নাই, শইকীয়া আছে, কিন্তু তেওঁ সকলো কামতে এক্সপাৰ্ট নহয়। উপমন্যকো মই ক'ম, আমাৰ প্ৰব্লেমবোৰ ছল্ভ নোহোৱালৈকে তোমালোক দুয়ো মিলি কামবোৰ চলাই থাকিলে আমাৰ সুবিধা হ'ব। মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ সিমানখিনি কৰিম ছাৰ। আজি মিউনিচিপালিটিৰ অফিচত গৈ কথা পাতি আহিছোঁ, কাইলৈলৈকে কামখিনি হ'ব লাগে। টেক্সটৰ অফিচতো যাব লাগিব। যাবা, মেট্ৰিক অহা হ'লে ভাল আছিল। নাই, এতিয়া তাৰ ওপৰত আশা কৰি লাভ নাই, তোমালোক দুয়োজনে মিলি কামবোৰ কৰি যোৱা, কিবা অসুবিধা হ'লে মোক জনাবা। অ'কে ছাৰ। এতিয়া তুমি যোৱা, উপমান্য আহিলে মই এবাৰ মাতিছোঁ বুলি ক'বা। ঠিক আছে। তুমি ঘৰলৈ যাব বিচাৰিছা মই সঁচাকৈ খুব ভাল পাইছোঁ, কিন্তু তুমি অকলে কিয়? ময়ো যাম তোমাৰ লগত। মই তোমাক ঘৰলৈ যোৱাত বাধা দিয়া নাই, কিন্তু এইটো সময়ত তুমি ঘৰলৈ গ'লে আমাৰ প্ৰব্লেম হ'ব গুণ।
কিয় তুমি ধরা পড়ি যাবা তুমি এটা অনর্থক কথা কই আছে ঠিক আছে প্রথমতে মোক ঘরলে যাবলে দিয়া তারপর দেখা যাব কার কথার অর্থ আছে কার কথার অর্থ নাই তুমি অর্থ বিচারি ঘরলে যাব বিচারিছা ঠিকই কিন্তু এটা কথা সাগে তুমি ভবা নাই এই সময় তুমি ঘরলে গলে তোমার মা দেউতাই সহজভাবে মানি লবনে মই মা দেউতার ওসরত নিজর ভুল স্বীকার করিবলে যাবলে উলাইছো পলা নিজর মাক দেউতাকক দুঃখ দি পৃথিবীর কোনো সন্তানে যে সুখী হয়ে থাকি নয় সেই কথা মই আজি ভালকৈ উপলব্ধি করছো মই মোৰ সন্তান হেৰুৱাই যি যন্ত্ৰণা পাইছোঁ সেই যন্ত্ৰণা মোৰ মা দেউতাই গোটেই জীৱন ধৰি পাই থাকক সেয়া মই কেতিয়াও নিবিচাৰোঁ কিন্তু গুণ এই সময়ত তুমি মা দেউতাৰ ওচৰত ভুল স্বীকাৰ কৰিবলৈ গ'লে তোমাক ক্ষমা কৰি দিব বুলি তুমি ভাবিছানে নিজৰ সন্তানে দুখ স্বীকাৰ কৰিবলৈ বিচাৰিলে কোনো পিতৃ মাতৃয়ে ক্ষমা নকৰাকৈ নাথাকে কথাটো সঁচা কিন্তু এইটো সময় তোমাৰ বাবে সঠিক হ'বই নোৱাৰে কিয় আৰে ঘৰখনৰ এই পৰিস্থিতিত তোমাক ক্ষমা কৰি দিয়াৰ প্ৰশ্নই উঠিব নোৱাৰে চোৱা এটা কথা তুমি স্বীকাৰ কৰিবই লাগিব ঋণৰ এই পৰিস্থিতিটোৰ বাবে তুমিয়ে দায়ী নহয় জানো এই সময়ত তোমাক কিয় কোনোবাই ক্ষমা কৰি দিব অপদস্থ হোৱাৰ বাহিৰে আন একোৱে হ'ব নোৱাৰে কথাটো এবাৰ ভালকৈ চিন্তা কৰি চাবা ঋণ বাটো তুমিয়ে এই কথা আৰু এবাৰলৈ উচ্চাৰণ নকৰিবা নহ'লে মই হেল্ল' মই থানাৰ পৰা কৈছোঁ অ' চি পাটগিৰি হয় কওকচোন মোক অলপ পলাশ দত্তৰ ডিটেইলছ লাগিছিলে পলাশৰ ডিটেইলছ হয় তেওঁ যিহেতু ক'ত থাকে আপোনালোকে আজিলৈকে নাজানে তেওঁ ঘৰৰ এড্ৰেছটোকে দিয়ক হয় আপোনালোকৰ লগত সম্পৰ্ক নাৰাখিলেও তেওঁ নিশ্চয় ঘৰৰ লগত সম্পৰ্ক ৰাখিছে হয় যিমান সোনকালে পাৰে মোক ডিটেইলছটো দিব হ'ব থৈছোঁ কোনো থানাৰ পৰা কৰিছিল পলাশৰ ডিটেইলছ লাগে গুণগুণ তুমি ঘৰলৈ যাব বিচাৰিছা মই সঁচাকৈ খুব ভাল পাইছোঁ কিন্তু তুমি অকলে কিয় ময়ো যাম তোমাৰ লগত কিন্তু এতিয়া নহয় এতিয়া গ'লে হালতকৈ বেয়া হোৱাৰ চান্সহে বেছি ৰুণজুনৰ এই অৱস্থাটোৰ বাবে যিহেতু আমিয়ে দায়ী গতিকে এই সময়ত মা দেউতাৰ খং উঠাটো স্বাভাৱিক এই সময়ত তেওঁলোকৰ ওচৰলৈ গৈ আৰু বেছি খং উঠোৱাটো একেবাৰে উচিত কথা নহ'ব তাতে তুমি যিটো কথাৰ কাৰণে যাবলৈ ওলাইছা সেইটো তুমি নিজেই মনে সাজি লোৱা কথা তেনেহ'লে তুমি তোমাৰ সেই ফ্ৰেণ্ডজনৰ লগত মোক কথা পতাই নিদিয়া কিয় ফ্ৰেণ্ডজনৰ লগত কথা পতাই দিয়াত মোৰ কোনো আপত্তি নাই কিন্তু ৰুণজুন যে তোমাৰ বাইদেউ সেইটো কথা তেওঁ নাজানে আচলতে তেওঁ আমাৰ বিষয়ে একো কথাই নাজানে তেওঁ জাষ্ট কথাই কথাই এই কথাটোহে কৈছিল হয় নেকি ৰুণজুন বা যে ইমান স্পেচিয়েল মই সেই কথা জনাই নাছিলোঁ যে তাই নিৰুদ্দেশ হোৱা কথাটো সকলোৰে মুখে মুখে ওলাব ৰুণজুন স্পেচিয়েল নহয় স্পেচিয়েল তেওঁৰ হাজবেণ্ড মৃত্তিকৰ নিচিনা এজন বিজনেছমেনৰ পত্নী নোহোৱা হোৱাটো মানুহে জনাটো একো ডাঙৰ কথা নহয় আচ্ছা তেওঁলোক যদি ইমানেই বিখ্যাত নহওঁ তেতিয়াহ'লে কতা মইতো ক'তো এইবিলাক কথা শুনা নাই আৰে তুমি ঘৰত অনবৰতে সোমাই থকা মানুহজনীয়ে এইবোৰ কথা কেনেকৈ গম পাবা তুমি যিমানেই নোকোৱা কিয় পলা মই এইবিলাক কথা সহজভাৱে ল'ব নোৱাৰোঁ তাৰমানে তুমি ৰুণজুন বা নিৰুদ্দেশ হোৱা আৰু তুমি এই কথা জনাটো এই দুটা কথাৰ মাজত যে কিবা বিশেষ ধৰণৰ কথা এটা জড়িত হৈ আছে মই সেই কথাত 110% চিয়'ৰ গতিকে তুমিও মোক এইবিলাক কথা বুজাবলৈ চেষ্টা নকৰাটোৱেই ভাল